হয়, হাইলাকান্দি জিলাৰ পাঁচগ্ৰামত যি ভূমিহীন দৰিদ্ৰ পৰিয়াল আছিলে ইয়াৰ মাজত 14 গৰাকী পৰিয়ালক ইতিমধ্যে চৰকাৰৰ ফালৰ পৰা ভূমি আবণ্টন কৰা হৈছে। আৰু আজি হাইলাকান্দি জিলা পৰিষদৰ ফালৰ পৰা আহি এই ভূমিহীন দৰিদ্ৰ পৰিয়ালৰ মাজত ভূমি প্ৰদান কৰাৰ পাছত যি প্ৰধানমন্ত্ৰী গ্ৰামীণ যি আৱাস যোজনাৰ অন্তৰ্গত একো একোখন ঘৰ চৰকাৰী ফালৰ পৰা দিয়া হৈছে যদিও তাতে কিছু কমি থকাৰ কাৰণে তাতে চৰকাৰৰ ফালৰ পৰা আৰু সহযোগৰ হাত বঢ়াইছে জিলা পৰিষদৰ পৰা। আমাৰ লগত আছে জিলা পৰিষদৰ CEO, আমি তেখেতৰ পৰা জানিব বিচাৰিম যে আজি কেনেধৰণে ইয়াত আহি উপস্থিত হ'লে আৰু কিহৰ কাৰণে আহিছে। আমাৰ ইয়াতে ক্লাষ্টাৰ এটা হৈ আছে PMAGY, এইটো আমাৰ প্ৰধানমন্ত্ৰীৰ স্বপ্ন। আমাৰ CM ছাৰ, অনাৰেবল চিফ মিনিষ্টাৰ শ্ৰী সৰ্বানন্দ সোণোৱাল ছাৰৰ ডাইৰেকশ্যন যে গ্ৰাম উন্নয়ন, গ্ৰাম উন্নয়ন উন্নয়ন বিভাগ যিবোৰ ভূমিহীন মানুহ আছে তাহাঁতক এটা ঘৰ আৰু চব পৰিস্থিতি যিহেতু এটা নেচাৰেল হেবিটেশ্যনৰ কাৰণে লাগে এইবোৰ বস্তু থাকিব লাগে। আমাৰ গ্ৰাম উন্নয়ন মন্ত্ৰী শ্ৰী নৱকুমাৰ দলে ছাৰ, আমাৰ কমিশ্যনাৰ PNRD, আমাৰ প্ৰিন্সিপাল ছেক্ৰেটাৰী VNRD, এভৰিবডি হেজ ইনষ্টাৰ ফিলাৰ্ছ এণ্ড টু মেক ইট ছাকচেছফুল। হয় কি একচুৱেলি আপোনালোকে বেছি প্ৰব্লেমটো হ'ল ক্লাষ্টাৰটো, সেইটো আমি সেইকাৰণে অলপ হেৰি কৰিব বিচাৰিছোঁ যে আমাৰ ইয়াতে ফৰেষ্ট লেণ্ড বহুত আছে। ফৰেষ্ট লেণ্ডৰ মাজতে বহুত মানুহ বাস কৰি আছে যাহাতে ফৰেষ্ট ভিলেজাৰ্ছ নহওক, কিন্তু দে আৰ এনক্ৰোচাৰ্ছ। তাহাঁতক যদি আমি ডিষ্ট্ৰিক্ট এডমিনিষ্ট্ৰেশ্যনৰ পৰা লেণ্ডো দিওঁ তাহাঁতে নাহে। কাৰণ তাহাঁতে নাহে, নহাৰ কাৰণটো হ'ল কৈ নতুন এটা জেগাত যাব, জমি পাব, পাছতে যে কনভিনিয়েঞ্চ আছে, যে লাইভলিহুডৰ কাৰণে যি কনভিনিয়েঞ্চ আছে, সেই কনভিনিয়েঞ্চ তাহাঁতে মিছ কৰিব পাৰে। সেইটো কাৰণে আমি ক্লাষ্টাৰটো বনালে হ'ব কি, ক্লাষ্টাৰ বনালে আপোনাৰ লাইভলিহুড যিটো আছে, মিনছ যিটো এইটো ঠাই এটা পিয়ৰলি ভেৰি আইডিয়েল লোকেশ্যন। কাৰণ ইয়াৰ পৰা 5 গ্ৰাম আপোনাৰ টাউনশ্বিপ যিটো আছে হাৰ্ডলি হাফ কিলোমিটাৰ। তো হয় কি, যদি ইয়াতে অহাৰ পাছতে মানুহবিলাকে, আমাৰ ইয়াতে আৰু লেণ্ড আছে, আমি লাগিলে এইটো হেৰিৰ পাছতেই আমাৰ 14টা ঘৰ যিটো আমাৰ আৰম্ভ কৰিছোঁ, এইটো শেষ হোৱাৰ পাছতে আমি উই কেন প্ৰচিড ফাৰ্ডাৰ অলছ' এইটো ক্লাষ্টাৰটো ডেভেলপ কৰিব পাৰিলে ইট উইল বি ওৱান অফ দ্য মোষ্ট চেলেঞ্জিং থিং ইন আৱাৰ ডিষ্ট্ৰিক্ট, এট লিষ্ট ইন দিছ ভেলী, বৰাক ভেলী, ইট ইজ পাৰহাপছ দ্য ফাৰ্ষ্ট ক্লাষ্টাৰ উই আৰ গোয়িং টু ডেভেলপ ইট। থেংক ইউ। হয়, ইতিমধ্যে আমাক জনাইছে যে বৰাক ভেলীত ইয়াৰ প্ৰথম পদক্ষেপ লোৱা হৈছে চৰকাৰৰ ফালৰ পৰা। যি দৰিদ্ৰ পৰিয়াল আছে, দৰিদ্ৰ পৰিয়ালৰ মাজত 14খনকৈ ঘৰ ইতিমধ্যে বনোৱা সম্পূৰ্ণ হৈছে, আবণ্টন দিয়া হয়। আৰু তাৰপিছত চৰকাৰৰ ফালৰ পৰা PMYG যি আঁচনি আছে, ইয়াৰ পৰা 100খনকৈ ঘৰ তেওঁলোকক বনাই দিয়া হৈছে। আৰু আগন্তুক কিছুদিনৰ মূৰত এই ঘৰখিনি সম্পূৰ্ণ হৈ উঠিব আৰু ইয়াত বসবাস কৰাৰ এক যোগ্য স্থান হৈ পৰিব। হাইলাকান্দিৰ পৰা প্ৰসেনজিৎ দেৱ, ঈশান নিউজ। ইটছেল্ফ ক্লাষ্টাৰ যিটো হৈ আছে, ইটছেল্ফ ইজ এ মেটাৰ অফ প্ৰাইড। আৰু আমাৰ প্ৰধানমন্ত্ৰীৰ স্বপ্ন 21ৰ ভিতৰত চবৰ ঘৰ হ'ব লাগে। আমাৰ মুখ্যমন্ত্ৰী শ্ৰী সৰ্বানন্দ সোণোৱাল ছাৰ, তেখেতৰ এইটো স্বপ্ন। আমাৰ বিভাগীয় মন্ত্ৰী শ্ৰী নৱকুমাৰ ছাৰৰ এইটো স্বপ্ন। তো আমি ইয়াতে কামটো কৰিছোঁ, যুদ্ধগতিতে কৰিছোঁ কৰিব লাগে। আই এম থেংকফুল টু অল মাই ষ্টাফ এণ্ড অল দ্য কোঅপাৰেশ্যন আই হেভ ৰিচিভ ফ্ৰম মাই বেনিফিচিয়াৰিজ, মাই প্ৰেচিডেণ্ট অফ GP মিষ্টাৰ সুৰজ সেন, মাই ষ্টাফ মিষ্টাৰ ব্লক ডেভেলপমেণ্ট অফিচাৰ্ছ, ইহঁতৰ কাৰণে মই চবেই গ্ৰেটফুল। কাৰণ এই কামটো ইহঁতে এই যুদ্ধগতিত কৰি পেলাই অতি শীঘ্ৰে আমি উদঘাটন কৰিম। আমি ইয়াতে লেণ্ডলেছ মানুহ, 2টা GP-ৰ লেণ্ডলেছ মানুহ লেণ্ড দিছোঁ 14জন মানুহ। লাইটৰ কানেকশ্যন, ইলেক্ট্ৰিচিটি কানেকশ্যন, গেছ কানেকশ্যন এণ্ড চেনিটেশ্যন যিটো আছে চব বস্তুবিলাক ইয়াতে হ'ব। কনভাৰ্জেঞ্চ যিটো হ'লে এটা মানুহৰ সুস্থভাৱে থাকিবলৈ যি যি বস্তু লাগে চব বস্তু ইয়াতে প্ৰভাইড কৰা হ'ব। অসমৰ বেলেগ ঠাইত হৈছে কি নাই মই এইটো আৰু ইমান হেৰি, বৰাক ভেলীত এইটো ফাৰ্ষ্ট হৈ আছে। অসমৰ কোনো ঠাইত যদি হৈছে বা হৈ আছে যদি মই ইমান অৱগত নহয়। এটা আৱাসত আমাৰ লাগিছে টোটেল যিটো হেৰি হয় PMAGY কষ্ট যিটো আছে এই পুৰা কষ্টটোৱে লাগিছে, প্লাছ কনভাৰ্জেঞ্চ অফ আদাৰ ডিফাৰেণ্ট ডিপাৰ্টমেণ্ট যিবোৰ আছে তাহাঁতৰ বেলেগ কষ্টিং কথা আহি আছে। এই বেলেগ ডিপাৰ্টমেণ্টৰ যিটো স্কীম আছে এইটো স্কীমতে আহি আছে। আই এম গ্ৰেটফুল টু
my government for giving me an opportunity to work in the rural development department. And rural development department to the apuni kam kore jodi tetia apuni manuhor actually man closely kam koribo pare. So my team is excellent team and I'm grateful to my team. Thank you.